নিশ্চয়কৈ বিকশিত ভাৰত আৰু বিকশিত ৰেলৱে 2047ৰ যি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ লক্ষ্য আছিল আৰু তাৰ লগত সংগতি ৰাখি গহপুৰৰ 500খনকৈ বিদ্যালয়ত শিক্ষাৰ্থীসকলৰ মাজত বিভিন্ন প্ৰতিযোগিতাসমূহ অনুষ্ঠিত কৰিছিল, যিহেতু আৰু কাইলৈ ইয়াতে শিলান্যাস কৰিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ভিডিঅ' কনফাৰেন্স যোগে। আৰু তাক লৈ ব্যাপক প্ৰস্তুতি চলিছে আৰু যিসকল শিক্ষাৰ্থীয়ে সফলতা লাভ কৰিছিলে তেওঁলোক মোৰ সৈতে আছে, আমি তেওঁলোকৰ লগতো কথা পাতিম। পোনে পোনে আপোনাৰ ওচৰলৈ আহিছোঁ, কওকচোন, যিহেতু বিকশিত ভাৰত বিকশিত ৰেলৱে 2047ৰ লগত সংগতি ৰাখি আপোনালোকৰ মাজত প্ৰতিযোগিতা অনুষ্ঠিত কৰিছিলে, কি ক'ব? নমস্কাৰ, মোৰ নাম দেৱীপ্ৰমাণ শইকীয়া, মই জ্ঞান ভাৰতী ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলত সপ্তম শ্ৰেণীত পঢ়োঁ। আমাৰ স্কুলত বিভিন্ন ধৰণৰ প্ৰতিযোগিতা অনুষ্ঠিত হৈছিল, যেনে ৰচনা, বক্তৃতা আৰু চিত্ৰাংকন প্ৰতিযোগিতা। তাৰ ভিতৰত বক্তৃতা প্ৰতিযোগিতাত মই তৃতীয় স্থান পাবলৈ সক্ষম হ'লোঁ। মই বহুত সুখী যে মই তৃতীয় স্থান পাবলৈ সক্ষম হ'লোঁ। ইয়াৰ বিষয় আছিল বিকশিত ভাৰত কা বিকশিত ৰেল। তাৰ বিষয়ে মই কিছুমান শাৰী ক'বলৈ সক্ষম হৈছিলোঁ, যেনে আমাৰ দেশে যেনেকৈ ডেভেলপ কৰি আছে, তাৰ বাবে ৰেলৱে এটা বহুত ইম্পৰ্টেণ্ট বস্তু। তাৰ বাবে আপোনাৰ ওচৰলৈ আহিছোঁ, খুব চমুকৈ আপোনাৰ পৰা বিকশিত ভাৰত বিকশিত ৰেলৱে। হয়, মোৰ নাম নিষ্ঠা কমল ডেকা, মই জ্ঞান ভাৰতী ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলৰ অষ্টম শ্ৰেণীৰ ছাত্ৰী। মই এয়াই ক'ব বিচাৰিছোঁ যে আমি যেনেকৈ সকলোৱে জানোঁ যে আমাৰ গোটেই ভাৰতবৰ্ষত বিকশিত ভাৰতৰ বিকশিত ৰেল এই সংকল্প চলি আছে, যিহৰ ভিতৰত আমাৰ মানে গোটেই যিমান ভাৰতবৰ্ষৰ সব আমাৰ ৰেলৱে ষ্টেচনবোৰক মানে বহুত মানে উন্নত কৰিব পৰা হৈছে সকলো ক্ষেত্ৰতে। আৰু সেই জৰিয়তে আমাৰ মানে বিদ্যালয়ত ঢেৰ কিছু প্ৰতিযোগিতা পতা হৈছিলে, যেনেকৈ স্পীচ কম্পিটিশ্যন, এছে কম্পিটিশ্যন, এইবোৰ ঢেৰ তাতে মানে পতা হৈছিলে। তাতে মই স্পীচ কম্পিটিশ্যনত মই ভাগ লৈছিলোঁ। তাতে মই অতি সুখিত যে মই তাতে দ্বিতীয় স্থান লাভ কৰিছিলোঁ। নিশ্চয়, আপোনাৰ ওচৰলৈ আহিছোঁ, কি ক'ব, যিহেতু প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ সপোন আছিল। নমস্কাৰ, মোৰ নাম শ্ৰী দেৱাশ্ৰী হাজৰিকা, মই গহপুৰ টাউন স্কুলৰ নৱম মান শ্ৰেণীৰ ছাত্ৰী। হয়, আমাৰ স্কুলতো বিকশিত ভাৰতৰ বিকশিত ৰেল 2047ৰ যি মানে অনুষ্ঠান পাতিছে আমাৰ স্কুলটো পাতিছিলে, মই তাতে বক্তৃতা অনুষ্ঠানত অংশগ্ৰহণ কৰি প্ৰথম স্থান পাইছিলোঁ। গতিকে 2047ৰ বাবে আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াই যি সংকল্প লৈছিলে, সেই সংকল্পৰ বিষয়ে আমি এই মানে প্ৰতিযোগিতাৰ জৰিয়তে আমি বহুতো ৰিচাৰ্চ কৰিলোঁ। আমি জানিবও পাৰিলোঁ যে আমাৰ মানে ৰেলৱে বিভাগটোৱে কেনেদৰে আমাৰ 2047চনলৈকে কেনেকৈ ডেভেলপ কৰিব বা কেনেকৈ আমাক সহায় কৰিছে আমাৰ ইকনমিক গ্ৰ'থত। নমস্কাৰ, মোৰ নাম স্তুতি বৰুৱা, মই গহপুৰ টাউন স্কুলৰ পৰা অষ্টম শ্ৰেণীত পঢ়োঁ। মই আমাৰ স্কুলত ৰেলৱে ডিপাৰ্টমেণ্টৰ ফালৰ পৰা স্পীচ কম্পিটিশ্যন, এছে কম্পিটিশ্যন আৰু ড্ৰয়িং কম্পিটিশ্যন পতা হৈছিল। মই স্পীচ কম্পিটিশ্যনত ভাগ লৈ দ্বিতীয় স্থান লাভ কৰিছোঁ। এই টপিকটোত পঢ়ি মই বহুতখিনি নলেজ লাভ কৰিলোঁ, বহুত শিকিব পাৰিছোঁ। নমস্কাৰ, মোৰ নাম সমৃদ্ধি শৰ্মা, মই ক্লাছ ছিক্সত পঢ়োঁ আৰু আজি মই গহপুৰ ৰেলৱে ষ্টেচনত উপস্থিত হৈছোঁ। মই বক্তৃতাত মই থাৰ্ড পজিশ্যন পাইছোঁ আৰু মই বহুত সুখী যে মই ইয়াত থাৰ্ড পজিশ্যন পাইছোঁ। আমাৰ বিষয়টো আছিলে বিকশিত ভাৰত কা বিকশিত ৰেল 2047। মই তাত কেইটামান লাইন ক'বলৈ সক্ষম হৈছোঁ, আৰু যেনে আমাৰ ৰেলৱে ষ্টেচনবোৰ বহুত ডেভেলপড হ'ব আৰু তাত বেলেগ বেলেগ ধৰণৰ ফেচিলিটিজ আমি পাম, যেনেকৈ ৱাইফাই কানেকশ্যন, মেডিকেল ফেচিলিটি এক্সেট্ৰা, আমি বেলেগ বেলেগ হেৰি ফেচিলিটি পাম। আৰু আমাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে হেৰি কৰিছে যে আমি হেৰি কৰিব পাৰিম বুলি। ৰেলৱেৰ বিষয়ে পৰামৰ্শ আপোনাৰ ওচৰলৈ আহিছোঁ, যিহেতু এইসকল শিক্ষাৰ্থীয়ে তেওঁলোক সফলতা লাভ কৰিছে, গতিকে কাইলৈ তেওঁলোকক পুৰস্কৃত কৰা হ'ব, গতিকে কেনেকুৱা ধৰণৰ কি কি সুবিধা হ'ব বা কেনেকুৱা উন্নীতকৰণ হ'ব বুলি ভাবে? উন্নীতকৰণ বুলি কোৱাৰ লগে লগে আমাৰ যিখিনি ষ্টেচন আমাৰ অমৃত ভাৰত ষ্টেচন স্কীমৰ অধীনত যিখিনি ষ্টেচন ধৰা হৈছে সেই ষ্টেচনখিনিৰ আন্তঃগাঁথনি উন্নয়ন হ'ব। আন্তঃগাঁথনি উন্নয়ন হোৱাৰ লগে লগে তাত ৱাইফাইৰ সেৱাৰ পৰা আদি কৰি ইণ্টাৰনেট সেৱা, তাৰপিছত টয়লেটৰ উন্নীতকৰণৰ পৰা আদি কৰি তাত যিখিনি ডাঙৰ ডাঙৰ ষ্টেচন থাকিব তাত আপোনাৰ এস্কেলেটৰ্ছ, লিফ্ট, তেনেকুৱা ধৰণৰ সুবিধাবোৰ হ'ব। তাত যাত্ৰীৰ যিখিনি সা সুবিধা সেই সা সুবিধাখিনিৰ উন্নয়ন হ'ব, উন্নীতকৰণ হ'ব। অসমত সৰ্বমুঠ কেইটা ষ্টেচন কেনেদৰে লোৱা হয়? অসমত সৰ্বমুঠ বুলি কোৱাৰ লগে লগে আমাৰ ডিভিজন হিচাপে থাকে, ডিভিজন হিচাপে প্ৰায় আপোনাৰ এইটো দ্বিতীয় পৰ্যায়, প্ৰথম পৰ্যায়ত আমাৰ অলৰেডি হৈ গ'ল, এতিয়া দ্বিতীয় পৰ্যায়ত অসমত
মই মোটামুটি আপোনাৰ 30খনমান ষ্টেচন আছে অসমত। দ্বিতীয় প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়া ভিডিঅ' কনফাৰেন্সযোগে শিলান্যাস কৰিব, হয় সেইটো আপোনাৰ 26 তাৰিখে আমাৰ এটা কাৰ্যসূচী হ'ব। প্ৰতিটো ষ্টেচনত যিখিনি ষ্টেচন পৰিছে সেই ষ্টেচনবোৰত আপোনাৰ পোনপ্ৰথমে আমাৰ বিভিন্ন আমাৰ কিছুমান ডিগনিটিজ থাকিব, তেওঁলোকক আমি ইনভাইট কৰিছোঁ। তাৰপিছত তাত অকণমান কালচাৰেল প্ৰগ্ৰেম হ'ব, কালচাৰেল প্ৰগ্ৰেম হোৱাৰ লগে লগে যিখিনি ছাত্ৰ ছাত্ৰীয়ে আমাৰ এছে ড্ৰয়িং স্পীচ কুইজ কম্পিটিশ্যনত মানে তেওঁলোকে পুৰস্কাৰ পাবলৈ সক্ষম হৈছে তেওঁলোকক আমি তেওঁলোকক সেইদিনাখন পুৰস্কৃত কৰিম। পুৰস্কৃত কৰাৰ পিছতে আমাৰ ঠিক 12:20 বজাৰ লগে লগে প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াই অল অভাৰ ইণ্ডিয়াত যিমান ৰেলৱে ষ্টেচন আছে VC মোডত ভিডিঅ' কনফাৰেন্সিং মোডত কানেক্টেড হৈ যাব। আৰু কানেক্টেড হোৱাৰ পিছত প্ৰথমতে আমাৰ ৱেলকামিং স্পীচ দিব আমাৰ আদৰণীয় ৰেলমন্ত্ৰী ডাঙৰীয়াই। তাৰপিছতেই আমাৰ প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াই এইটো ভিডিঅ' কনফাৰেন্সিং মোডত সকলোখিনি শিলান্যাস কৰি পেলাই তাৰপিছত তেখেতে নেশ্যনক এড্ৰেছ কৰি অকণমান সময়ৰ কাৰণে ক'ব। আৰু এনেদৰে বিকশিত ভাৰত বিকশিত ৰেলৱে 2047ৰ যি কাৰ্যসূচী তাৰ বাবে এতিয়া ব্যাপক প্ৰস্তুতি চলিছে। লক্ষ্য হ'ল যে ৰেলৱে ষ্টেচনসমূহ উন্নীতিকৰণ কৰা আৰু এনেদৰে গহপুৰ ষ্টেচনো যিসকল শিক্ষাৰ্থী আছে তেওঁলোকক তাত পুৰস্কৃত কৰিব, বা গহপুৰ ষ্টেচনৰ সমূহ বিষয়া কৰ্মচাৰীও ইতিমধ্যে সাজু হৈ পৰিছে কাইলৈ দিনটোৰ বাবে।